গাজা সীমান্ত যি হামাছ আৰু ইজৰাইলৰ যুদ্ধখন চলি আছে, এতিয়া আনটো সীমান্ত অৰ্থাৎ লেবানন সীমান্ততো এখন সংঘাত আৰম্ভ হৈছে। উমি উমিকৈ সেই সংঘাতৰ জুইকুৰা আজি কিছুদিন ধৰি, 7 অক্টোবৰ যেতিয়া হামাছে আক্ৰমণ কৰিছিল সেই দিনটোৰ পৰাই ক'ৰবাত নহয় ক'ৰবাত সংঘাত সৰু সুৰাকৈ চলি, এতিয়া লেবানন সীমান্তত লেবাননৰ এটা সন্ত্ৰাসবাদী সংগঠন আৰু হামাছৰ সহযোগী বা হামাছৰ সমৰ্থক বুলি ক'লেও ভুল নহ'ব এটা অন্যতম সন্ত্ৰাসবাদী সংগঠন হেজবুল্লা। হেজবুল্লাই আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত আৰু ইজৰাইলেও সম্পূৰ্ণৰূপে ইয়াৰ প্ৰত্যুত্তৰ দিছে। অৰ্থাৎ লেবানন সীমান্তত লেবাননত থকা হেজবুল্লাৰ আৰু ইজৰাইলী সেনাৰ মাজত এতিয়া আন এখন সংঘাত আন এক সীমান্তত দেখা গৈছে। শেহতীয়াকৈ হেজবুল্লাই লেবাননৰ পৰা ইজৰাইলৰ কেইবাটাও আৰ্মি বা মিলিটাৰী পষ্টত তেনেকুৱা কেইবাটাও সামৰিক ইউনিটত ৰকেটেৰে আক্ৰমণ কৰে, ৰকেট নিক্ষেপ কৰে আৰু তাৰ পিছতে পিছ উহুকি অহা নাই বা পিছ পৰি থকা নাই ইজৰাইল। সমানেই লেবাননত হেজবুল্লাক টাৰ্গেট কৰি আক্ৰমণ বা প্ৰত্যাক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলৰ সেনাই। ইজৰাইলী এয়াৰপ্লেনেৰে বা ইজৰাইলী যুদ্ধ বিমানেৰে এতিয়া হেজবুল্লাক টাৰ্গেট কৰা হৈছে লেবাননত। লেবানন সীমান্তত এতিয়া ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইক হৈছে। সমান্তৰালকৈ এফালে যদি গাজা সীমান্তত হামাছক খেদি গৈছে ইজৰাইলে, আনহাতে আন এক সীমান্তত লেবাননত এতিয়া একেই এটা যুদ্ধ সদৃশ পৰিৱেশ। হেজবুল্লাই যি আক্ৰমণ কৰিছিলে ইয়াৰে অন্যতম দুটা ৰকেট প্ৰেৰণ কৰিছিলে সীমান্তত আৰু সীমান্তত ইজৰাইলী সেনাক টাৰ্গেট কৰিয়ে এই অন্যতম শক্তিশালী ৰকেট দুটা হেজবুল্লাই নিক্ষেপ কৰিছিলে। এই শেহতীয়া যি এক আকৌ যুদ্ধৰ পৰিৱেশ বা শেহতীয়া এই যি সংঘাতৰ চোক বাঢ়িছে লেবানন সীমান্তত, এয়া আচলতে চাবলৈ গ'লে হেজবুল্লাৰ নেতা ছাইদ হাছান নাছৰুল্লাই শেহতীয়াকৈ এটা বাৰ্তা দিছিলে আৰু তাত কোৱা হৈছিলে যে আক্ৰমণ হ'ব বা আক্ৰমণৰ তাত সকিয়নি দিয়া হৈছিল ইজৰাইলৰ প্ৰতি। নাছৰুল্লাই কৈছিলে যে তেওঁলোকৰ শক্তিশালী গোটেই ইতিমধ্যে ইজৰাইল সীমান্তত বা লেবানন সীমান্তত যুদ্ধত নামি পৰিছে। হেজবুল্লাই নিজে সদৰি কৰিছে যে ইজৰাইলৰ সীমান্তত, ইজৰাইল লেবানন সীমান্তত ইজৰাইলৰ কেইবাটাও সামৰিক পষ্টত আক্ৰমণ সিহঁতে কৰিছে আৰু য'ত কোৱা হৈছে যে এই হেজবুল্লাই যি ৰকেটেৰে বা যি মিছাইলেৰে আক্ৰমণ কৰিছিলে এয়া পূৰ্বে তেনেকুৱা অস্ত্ৰ দেখা নাছিল বা পূৰ্বে তেনেকুৱা মিছাইল ব্যৱহাৰ কৰাৰ কথা পোহৰলৈ অহা নাছিল, এটা বিশেষ ধৰণৰ কথা। কিন্তু হেজবুল্লাৰ আক্ৰমণ বা হেজবুল্লা আৰু ইজৰাইলী সেনাৰ সংঘাতৰ মাজত এই শেহতীয়া এটা নতুন দিশ এটা পোহৰলৈ আহিছে। 7 অক্টোবৰৰ সেই যি ঘটনাটোৰ পৰা বা ইজৰাইল হামাছৰ যুদ্ধখন আৰম্ভণি হোৱাৰে পৰা পোন প্ৰথমবাৰৰ বাবে এই ধৰণে মন্তব্য দি এই গোটেই প্ৰসংগটোত হেজবুল্লাৰ নেতা ছাইদ হাছান নাছৰুল্লাই কৈছে যে এই পৰিস্থিতি বা এই সংঘাত, এই লেবানন সীমান্তত লেবানন ইজৰাইলৰ সীমান্তৰ সংঘাতৰ গোটেইখিনি কথা নিৰ্ভৰ কৰিব গাজাত কেনেকৈ ইজৰাইলে আক্ৰমণ কৰিছে বা ইজৰাইলে ক'ৰবাত লেবাননত আক্ৰমণ কৰে নেকি, এই গোটেইখিনি কথাৰ ওপৰতে সংঘাতৰ গোটেই দিশবোৰ নিৰ্ভৰ কৰিব। আমি দৰ্শকক জনাম এইখিনিতে যে এতিয়ালৈকে প্ৰায় 60ৰো অধিক হেজবুল্লাৰ লোক নিহত হৈছে এই সংঘাতত। যি নহওক, শেহতীয়াকৈ গাজা সীমান্তত ইজৰাইল হামাছৰ যুদ্ধখন চলি আছে, কিন্তু তাৰ মাজতে লেবানন সীমান্তত হেজবুল্লা আৰু হামাছ সহযোগী দুয়োটা, তেনে পৰিপ্ৰেক্ষিতত হেজবুল্লা আৰু ইজৰাইলৰ আন এক সীমান্তত ইজৰাইলী সেনাই এই যুদ্ধখন যুঁজিছে। এই গোটেই প্ৰেক্ষাপটে গোটেই দিশবোৰক নতুন কিছু অংক ইয়াত আনি দিছে বা নতুন কিছু কথা ইয়াত আনি দিছে। দেখা যাব যে অনাগত সময়ছোৱাখিনি কি ধৰণে আগবাঢ়ে।